গুৱাহাটীত ফরেক্স ট্রেডিংৰ নামত বহিৰাজ্যৰ চক্ৰৰ ভয়ংকৰ জাল। ৰাজ্যত ফরেক্স ট্রেডিংৰ নামত চলিছে বৃহৎ লুণ্ঠনৰাজ। গুৱাহাটীত প্ৰবঞ্চনামূলক ট্রেডিং এপৰ বিৰুদ্ধে ইডিৰ অভিযান। ইডিৰ অভিযানত ফ্রিজ হল 72টা বেংক একাউণ্টৰ 6.04 কোটি টকা। শেহতীয়াকৈ ৰাজ্যত সংঘটিত হোৱা ট্রেডিং কেলেংকাৰীৰ চাঞ্চল্য অব্যাহত থকাৰ সময়তে পোহৰলৈ আহিছে এক ভয়ানক খবৰ। এতিয়াও অধিক মুনাফা দিয়াৰ প্ৰলোভন দি দুষ্ট চক্ৰই ট্ৰেডিঙৰ নামত সংগ্ৰহ কৰিছে কোটি কোটি টকা। গুৱাহাটীৰ বিলাসী হোটেলত বাহৰ পাতিছে বহিৰাজ্যৰ ট্ৰেডিং কোম্পানীৰ লোকে। গুৱাহাটীৰ হোটেলতে মিটিং পাতি ফৰেক্স ট্ৰেডিঙৰ নামত ধন সংগ্ৰহৰ অভিযোগ উঠিছে। অসমত অনলাইন ট্ৰেডিঙত ধন বিনিয়োগ কৰি অজস্ৰ লোক সৰ্বশান্ত হোৱাৰ খবৰে ৰাজ্য টোলপাৰ লগাই থকাৰ সময়তে পুনৰ একাংশই ধন বিনিয়োগ কৰিছে বহিৰাগত ট্ৰেডিঙৰ প্ৰবঞ্চকৰ হাতত। বিনিয়োগ কৰা ধনৰ 5-40% লাভাংশ দিয়াৰ প্ৰতিশ্ৰুতিৰ টোপ দি আহিছে প্ৰবঞ্চক বহিৰাগত কোম্পানীয়ে। শেহতীয়াকৈ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত ৰাজ্যৰ 30ৰো অধিক ট্ৰেডিং কাণ্ডৰ গোচৰ CBIলৈ হস্তান্তৰৰ সিদ্ধান্ত লৈছিল ৰাজ্যৰ কেবিনেটে। তাৰ মাজতে খবৰ আহিল গুৱাহাটীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত গোপনে চলিছে ইডিৰ অভিযান। একাধিক স্থানত ইডিৰ অভিযানত ফ্ৰীজ হল বহু বেংকৰ একাউণ্ট। ভয়ংকৰ বিত্তীয় জালিয়াতিৰ তথ্য পোৱা ইডিৰ দলে ইতিমধ্যে ফ্ৰীজ কৰি ৰাখিছে 6 কোটিৰো অধিক টকা। অসম আৰক্ষীৰ দুৰ্বলতাৰ সুযোগ লৈ এতিয়াও ষ্টক আৰু ফৰেক্স মাৰ্কেটত ধন বিনিয়োগৰ নামত দুষ্ট চক্ৰই বিভিন্ন লোকৰ পৰা সংগ্ৰহ কৰি আহিছে কোটিৰ ঘৰত টকা। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18, অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।